এইটো আহিব এইটো মানে দিবি আৰু হেল্লো এণ্ড গুড মৰ্ণিং এভৰিওৱান আজি 2023ৰ শেষৰ দিনটো 2023 চন বেয়াও লাগে এটা বছৰ যেতিয়া যায় কাৰণ সময়বিলাক অতি সোনকালে অতি বছৰ এটা আহে ঘপককৈ গোলাই গুচি যায় চ' তথাপিও আৰু অলপমান ফূৰ্তি ফাৰ্তা কৰা যাওঁ এতিয়া সদ্যহাতে মই আমি যাম হাওগুচি নাইবা পাৰ্চ বজাৰলৈ তো গৈ থাকোঁ বাবু বোলাইছে এইটো মোৰ লগত লাগি আছে লাগিব নেকি কোনখন বজাৰ যাবা এতিয়া বঢ়িয়া তোমাৰ খবৰ এইটো লগাই লোৱা তেতিয়াই সুধিব পাৰিবা খবৰ আমি এতিয়া যাম তুমি কোনখন বজাৰত যাবা আজি কাৰ লগত গৈছে ফ্ৰেণ্ডৰ লগত হয় নেকি বাবু কি ল'ব লৈছো মাল ঠিকে আছেতো অঁ কিনো আছে ইউটিউবত দিবলৈ হে নহয় এইপিনে 2 কিলো কাটি আছে ভাল ঘড়ী দিয়ে আমাৰ টুকলেশ্বৰ ৰাভা অঁ বৌ তুমি গাহৰি খাবানে কি হয় লিভাৰ নেকি ভালটো অলপ বেছিকৈ দিয়ক যাব নাই কাটি নিদিওঁ এইটো দি দিম অঁ কালি পাই যাবা তই আজি 300 বুলিয়ে শুনিছিলোঁ 380 নে 350 বুলিয়ে কৈছিলে গাহৰিটো ঠিক আছে নেকি কি ল'ব লাগিব মুৰ্গা হয়নে ক'ত আছে মুৰ্গা এইটো মুৰ্গা মন্দিৰটো দৌদৌ তাতে আছে আমি মেচকা টেঙা চাব যাওঁ এতিয়া মেচকা টেঙা আছে নেকি হা এতিয়া মেচকা নাপায় নেকি এইটো ছিজনত হয় নেকি এই লাইৰ লগত গাহৰিটো খাব মন নাই অঁ চুকা টেঙা দিয়ক এই দিয়ক ভোট জলকীয়া নালাগে ভোট জলকীয়া দৰকাৰ নাই অৱশ্যে 10 টকামান দি দিয়া হ'ব দিয়ক বৌ নাযাবা এইপিনে আহা গুড বাই হেল্ল' বুলি কৈ দিয়া গুড কেনেকুৱা বেপাৰ আজি এই ছাৰ এই আৰম্ভ দিছোঁহে হয় নেকি 30 টকা হ'ল ন চলো ঠিক আছে আহিছোঁ হা আজি চবে কি কৰিব পাৰ্টি কৰিব হয় নহয় এই ডগীটো আছে ইপিনে যাওঁ ব'লা কুৰকুৰি ক'ত আছে নাই নেকি ইয়াতে এইটো লাগিব এইটো লাগিব অঁ বৌ আমি এতিয়া ক'লে গৈছিলোঁ বৌ ক'লে গৈছিলোঁ কোনখন বজাৰ গৈছিলোঁ কোন বজাৰ গৈছিলোঁ পাৱাৰ হাউচ এইটো দেউতা
এই পাহৰে নে কিমান চিকেন গাহৰি আৰু নাথিং বুলি ন নাথিং আৰু চিপ আৰু নাথিং কিছুমান পিকনিকলৈও গৈছে আজি 35 বুলি বহুতে নাম দি দিলে মন যায় ঠিকে আছে নামটো ভাল বাৰু এই সন্মুখত নামটো লিখি দিলে ভাল লাগিব তো এইখন আমাৰ ঘৰৰ ওচৰতে কেনেকুৱা টেষ্ট পাইছে ঠিকে আছে টেষ্ট সন্ধিয়া সময়ত ঘুগুনি পকৰি আৰু দিনৰ ভাগত চাহ পিঠা অঁ কি খাবা দাদা বাবু খোলা নাই নেকি মটৰ ৱাইন শ্বপবিলাক খুলিবতো আজি নুখুলিলে কেনেকৈ হ'ব মই কালি ব্যৱস্থা কৰি দিছোঁ আজি কাৰণে ৰখা নাই আৰু তো এইখন আমাৰ ঘৰৰ ওচৰতে বৰা খুৰা বুলি কয় তেওঁলোকৰ ঘৰৰ ওচৰতে তেওঁৰ ভাইটিয়ে খুলিছে টুটু তেওঁৰ নাম বেটা পিঠাটো ক'ত গোলমাল লোৱা পিঠাটো কি হয় তো এইফালে এইটো লোকেল পিঠা বাবু পিঠা খাবা অলপমান খাইছোৱা এতিয়া ভাপত দিয়া পিঠাৰ সোৱাদ লওঁ পিঁয়াজে খাবলৈ বঢ়িয়া তোমাৰ নাৰিকল দিয়ে নেকি বাৰু নেমু দিয়া লেমন ফ্লেভাৰ স্পেচিয়েল লেমন ফ্লেভাৰ টি লেমন ফ্লেভাৰ এটা মইও খাম দেই তো আহি পালেহি এতিয়া লেমন টি এইটো হ'ল লেমন টি সোৱাদ লওঁ ঠিকে আছে আজিকালি খালেও কিছুমানে বাহিৰত নোলায় আৰু আজিকালি ৰাস্তাই ঘাটে খাবলৈ ভয় কৰে ধৰিব বুলি কি আছিলে মাংগ খুদা আছে মাংগ খুদা আছে চলো বেটা চলতে হে না সেম টু ইউ কইজে বাবু এটা কি বানাইছে ঘুগনি হ্যাঁ ঘুগনি অ মই তাকে ভাবিছো মই ভাবিলো বিরিয়ানি পুনি বানাইছে নেকি এবুলি ভাবিছিলো দেখাত বিরিয়ানি হয় দিন লৈ গলো এদিন কেতিয়াবা বিরিয়ানিও বনাব কোন আড্ডা হ্যাঁ আমি আহি পাই গলো এটা ঘৰ ন